তাৰমানে আমাৰ জিলা প্ৰশাসনে কিছুমান নিৰ্দেশনা দিছিলে অত্যাৱশ্যকীয় সামগ্ৰীৰ ওপৰত, তাৰ মূল্যটো নিৰ্ধাৰণ কৰি দিয়া হৈছিলে। কিন্তু এই যিটো পৰিস্থিতি হৈছে এতিয়া কৰোণা ভাইৰাছৰ কাৰণে, এইটোৰ সুবিধা লৈ কিছুমান অসাধু ব্যৱসায়ে দাম বঢ়াই পেলাই গ্ৰাহকৰ পৰা বস্তু বেচি আছে। তাৰ ওপৰত আমি আজি এটা কমপ্লেইন পালোঁ। কমপ্লেইন পাই ডবকা বজাৰত আমি এটা তদন্ত চলালোঁ। তদন্ত চলাই পেলাই আমি কিছুমান মানুহক আটক কৰিছোঁ এই সম্পৰ্কত। এজন আজহাৰুদ্দিন, এজন আব্দুল কালাম আৰু এজন চিলাজুল হক। তেওঁলোকক এফ আই আৰ দিয়া হৈছে আৰু বৰ্তমান তেওঁলোক পুলিচ কাষ্টডিত আছে আৰু পুলিচে বিহিত ব্যৱস্থা ল'ব তেওঁলোকৰ ওপৰত।